ভরে থাকা তুমি পরিজন কি হে সাফা করে আছে নাকি? এ কি করিবা হে, আজি দেখুন মানুহে নাই। শুনাচোন, হয় কক। হেম আজি অহা নাই নাকি? আহিছে। দেখা নাই যে ইয়াত আছিলে দেখুন, ইয়াতে ভাড়া লৈ গল নেকি? কিবা কথা আছে নেকি? কথা এটা আছিল। বেয়া নাপায় যদি মোক কব পাৰে, মানে যদিহে কথাটো কব পৰা হয় তেতিয়া। নাই নাই, তোমাক কব নোৱাৰি। হ'ব দিয়া, মই পিছত কথা পাতিম। আহো দিয়া। অ দাদা, শুনকচোন শুনক, এ হেৰি নহয় মানে হেমদা আহিলে মই কি বুলি ক'ম, মানে কোনে বিচাৰিছে বুলি ক'ম? নাই নাই, একো ক'ব নালাগে। ঠিক আছে। ক'লে গৈছিলি? কাম এটাত গৈছিলোঁ। কি কামত গৈছিলি? কিনো ইমানকৈ সুধি থাক। কলে গৈছিলি কি কথা নোকোৱাকৈ যোৱাৰ কাৰণে বাবাৰৰ খং উঠিছে। কিবা বেয়া কামত গৈছিলোঁ নেকি মই? ভাল কামত গৈছ, বেয়া কামত গৈছ, সেইটো কথা নহয়। নোকোৱাকৈ গ'লে বাবাৰে বেয়া পায়। মায়েৰক দেখা নাই? কলৈকো কেতিয়াও নোকোৱাকৈ নাযায়। হ'ব দে, তাই ভাল ছোৱালী, ভাল কথা। মাধু, এইটো হাতত কি লৈ আহিছে বাৰু? মা, অ তই আহিলি? অঁ। ইমান দেৰি কৰিলি যে। দেৰি মানে ঠিকেইটো আছে। এই হয় দে, মই কিবা ভাবি কিবা কৈছোঁ। কি ভাবি আছানো তুমি? একো নাই, যা তই কাপোৰ সলাগে, তাৰপিছত হাত ভৰি ধুবি। মোবাইল মানে গিফট? ও মাই গড, ইমান দামী মোবাইল এটা কিয় গিফট দিলা? তুমি যে কৈছিলা মোবাইল এটা প্ৰয়োজন হৈ আছে, সেইকাৰণে। মই কথাটোহে কৈছিলোঁ, ইমান দামী মোবাইল কিয় গিফট দিব লাগে বাৰু? দিয়া মোবাইলটো দিয়া। এই অলপ বেছি কৰা। তুমিতো কৈছা বেয়া পাইছোঁ বুলি। বেয়া পাইছোঁ বুলিনো কেতিয়া ক'লোঁ? আচলতে ইমান দামী মোবাইল এটা গিফট দিয়াৰ কাৰণে আচৰিত হৈছোঁ। শুনা, আমি ফ্ৰেণ্ড হৈছোঁ যেতিয়া ইজনে সিজনৰ কথাবোৰ বুজি পাব লাগিব ন? অঁ। এতিয়া তুমি মোবাইলটো লৈ ব্লগ বনাবা, আৰু যেতিয়া ফেমাছ হ'বা মোৰ যে কিমান ভাল লাগিব, তেতিয়া চাগে তুমি মোক নেমাতিবা, হয় নাই? হেই, এইটো কি যে কথাবোৰ কোৱা নহয়। কি ক'লি তই? হা, কি কৈছ তই? একো নাই কোৱা, কিয়? কাৰ মোবাইল এয়া? মোৰ। তোৰ? নতুন? অঁ। মোবাইল কিনিবলৈ ইমান টকাটো কোনে দিলে? লগৰ ছোৱালী এজনীৰ পৰা লৈছোঁ। লগৰ ছোৱালীয়ে তোক মোবাইল কিনিবলৈ ইমান টকা দিলেনে? কোনে দিলে, কিয় দিলে, তোক কিয় ইমান লাগে? চা মাধু, তই চব কথাতে এনেকুৱা নকৰিবিচোন। তোক যিয়েই টকা নিদিয়ক লাগিলে, আমিতো তাহাঁতক টকাখিনি ঘূৰাই দিব লাগিব। কোনে দিছে তই আমাক ক'লে তোৰ কি প্ৰব্লেম হয়? পইচা ঘূৰাই দিয়া নিদিয়াক লৈ তই মাথা মাৰিব নালাগে। মানে পইচা কি ঘূৰাই নিদিলেও হ'ব? চাবা, মোৰ ফোন এটাৰ প্ৰয়োজন হৈ আছিল। তহঁতক হাজাৰবাৰ খুজিলোঁ, তহঁতি দিলি নেকি? এতিয়া মই কেনেবাকৈ মেনেজ কৰিছোঁ, মোৰ কিন্তু বাধা খাই নাথাকিবি দেই। আপুনি যদি ক'বলৈ বেয়া পাইছে নালাগে, ইমান পটাপট ইমান দামী মোবাইল, সেইকাৰণেহে সুধিলোঁ। ক'বলৈ বেয়া পাব লগা কি আছে? আপুনিতো জানেই, ইমান দামী মোবাইল এটা দে বুলি ক'লেই দিব পৰা মানুহ মই নহয়। সি লাগে বুলি কৈছে যেতিয়া নিদিলে সি হুলস্থুল কৰিব, আৰু মই হুলস্থুল একদম বেয়া পাওঁ। বুজিছোঁ। অঁ, মোবাইলটো কেনেকৈ লৈছিলোঁ কৈছোঁ নহয়? হয়, ইনষ্টলমেণ্টত লৈ দিলোঁ প্ৰসাদদাৰ দোকানৰ পৰা। আমাৰ চাহ দোকানী হোৱাৰ এইটোৱে সুবিধা, পইচা পকেটত নাথাকিলেও মুখখনে চলি যাব পাৰি। একো নাই দিয়ক, যেনেকৈ নহওক সুবিধা এটাতো আছে। মইতো অকল আশাৰ পাছত দৌৰি থকাৰ বাহিৰে একো সুবিধাই কৰিব পৰা নাই। মোৰ ভণ্টিও বহুত দিনৰ পৰা মোবাইল ফোন এটা খুজি আছে, ভাবিছোঁ প্ৰথম দৰমহাৰে তাইকেই ফোন এটা দি দিম। ইনষ্টলমেণ্টত ল'ব খুজিলে মোক ক'ব, মই প্ৰসাদদাক কৈ দিম। এ
হেম তো আজি ষ্টেণ্ডলৈ যোৱা নাই নেকি? গৈছিলোঁ। কিয়? নাই, ময়ো সেইফালে গৈছিলোঁ, তোক দেখা নাপালোঁ যে। কিয় হেম, ছোৱালীৰ কাৰণে ল'ৰা ঠিক কৰিলি নেকি? নাই, নাই কৰা। নহয়, অলপ আগতে ল'ৰা এটাৰ বাইকৰ পিছফালে তোৰ ছোৱালীক দেখিলোঁ, সেইকাৰণে সুধিলোঁ। মোৰ ছোৱালী মানে? ডাঙৰজনী নে সৰু জানো? ডাঙৰজনী আকৌ। মই বোলো ল'ৰা ঠিক হ'লেই নেকি, সেইকাৰণে মাত দিলোঁ। একো নাই দে, আজিকালি ছোৱালী কাৰোবাৰ বাইকৰ পিছফালে উঠা, গাড়ীত উঠি ঘূৰি ফুৰা, সেইবোৰতো সাধাৰণ কথা ন? বিয়া ঠিক হ'লে খবৰ দিবি আকৌ। আহোঁ দে। যিটো কথা শুনিবলৈ বেয়া পাওঁ, ভয় কৰোঁ মানুহৰ পৰা, সিহঁতৰ কাৰণে এইবোৰ কথাই মানুহৰ পৰা শুনিবলগীয়া হয়। ৰহ, আজি তোক মই পাৰিজাত কি ভাবি আছ? অ, একো নাই। হেৰি, তুমি চাহ খাবা নহয়? এই বাবাৰ আহিলে একেলগে খাওঁ নেকি? হয় নেকি? অঁ, হ'ব দিয়া, মই আৰু মাধুৱে খাই লওঁ তেতিয়াহ'লে। খাই ল তহঁতে। অঁ, হেৰি নহয়, তোৰ অফিচৰ কথা একো পতাই নাই নহয়, কামবোৰ ভালকৈ কৰিব পাৰিছনে? চেষ্টা কৰিছোঁ আৰু। মানুহবোৰ কেনেকুৱা? ভাল, ভালেই। তোক ভালকৈ মাতবোল কৰেনে? মাতে। কিবা ক'লেও ধৰি নাথাকিবি, পৃথিৱীত কলা আৰু বোবাৰ বোলে শত্ৰু নাই, এই কথা মানি চলিব পাৰিলে নিজলৈকে ভাল। অঁ শুনচোন, তোক মই কথা এটা কোৱাই নাই নহয়। কি? মাধুৱে বোলে লগৰ ছোৱালীৰ পৰা ফোন এটা আনিছে, সেইটো বোলে তাই তাইক মেনেজ কৰি দিছে। মই সেই কথাটোকে ভাবি আছোঁ মা। কি ভাবিছ? তাই লগৰ প্ৰায়খিনি ছোৱালীৰেই নাম জানো, কোনে মোবাইলটো মেনেজ কৰি দিলে, তাইৰ নামটো কিয় ক'ব পৰা নাই তাই? মোৰ মতে মোবাইলটো দৰিকা বৈ ফোন কৰিছে। অঁ, তই কথা পাত। হেল্ল' হেল্ল' বৌ, মাইৰা জানানে তোমাৰ কথাকেই কৈ থাকে। গম পাইছোঁ, যাওঁ যাওঁকৈ মই যাবই পৰা নাই নহয়। তাকে, কি কৰি আছা এতিয়া? মই চাহ বনাই আছিলোঁ। কথা এটা কওঁ বুলি ভাবিছোঁ। কওকচোন। কথাটো ক'বলৈ মোৰ ভাল লগা নাই, কিন্তু নক'লেও প্ৰব্লেম হ'ব বুলিহে ক'ব খুজিছোঁ। কওকচোন বৌ, মই একো বেয়া নাপাওঁ। ভাগ্যশ্ৰীয়ে ফোন কৰিছিল, আৰু তাই কি কৈছে জানা? কি? তুমি কিন্তু অলপ সাৱধানে কাম কৰিব লাগিব দেই পাৰিজাত। ইন্দ্ৰিয়া, কি হ'ল, ইমানকৈ চিঞৰিছে যে? প্ৰশ্ন নকৰিবা, মুঠতে প্ৰশ্ন নকৰিবা, মোৰ চুৰ গৰম হৈ আহিছে মোৰ। কি হৈছে পাৰিজাত? পাৰিজাত, অ বৌ, কিবা হুলস্থুল হৈছে নেকি? তাকেই, কিবা এটা হোৱা যেন লাগিছে। মই আপোনাক অকণমান পাছত ফোন কৰি আছোঁ। অঁ অঁ, ঠিক আছে দিয়া। বাৰু, যিবোৰ কথা কেতিয়াও নুশুনিম বুলি ভাবিছিলোঁ, সেইবোৰ কথাই বাহিৰত শুনি আহিব লগা হৈছে। এইবোৰেই মাক বাপেকক সুখ দিছে সিহঁতে। মাতা, মাতা যাই, চব খোলা খুলি হ'ব লাগিব আজি। মাতা বুলি কৈছোঁ নে নাই? কাক মাতিম? পাৰিজাতক। পাৰিজাতে কি কৰিলে? কি কি কৰিলে? যিজনী ছোৱালীয়ে মান সন্মান ৰক্ষা কৰিব বুলি ভাবিছিলোঁ, সেইজনীয়ে মোক সমাজত মূৰ তুলি কথা ক'ব নোৱাৰা অৱস্থা কৰিছে। হা, আজিয়ে চব ব্যৱস্থা কৰিব লাগিব। মই আপোনাৰ মান সন্মান যোৱা কি কৰিলোঁ বাবা? ঐ, তহঁত দুজনীক আগতেই মই কৈছিলোঁ নে নাই, তহঁতৰ বিষয়ে যদি বাহিৰত মই এটা কথাও শুনো, তহঁতক মই সুধাই নেৰোঁ বুলি। হা, তই জনা বুজা ছোৱালী হৈ এইবোৰ কি কৰিলি? এইবোৰ মানে মই কি কৰিলোঁ বাবা? কাৰ লগত বাইকত ঘূৰি ফুৰিছিলি? হা, কাৰ লগত ঘূৰি ফুৰিছিলি? মাত, এতিয়াই মাত তাক। আজি এই বাইকত ঘূৰি ফুৰাটোৱে লৈ যাওক ঘৰলৈ। আজি আজি এজনে কৈছে, কাইলৈ দহজনে ক'ব। হা, তাৰ আগতে সকলোৰে মুখ বন্ধ কৰিব লাগিব। মই মাত তাক, এতিয়াই মাত, এতিয়াই ঘৰৰ পৰা লৈ যাওক তোক। একো আশা নকৰোঁ, একো আশা নকৰোঁ ইহঁতৰ পৰা। হা, ওলাইছো। ঐ, কি শিল পৰা কপৰ দৰে ৰৈ আছো, মই কি কৈছো শুনিছনে নাই? আজি অফিচৰ পৰা আহোঁতে
অফিসৰ দাদা এজনৰ লগত বাইকত অহা কথাটো সঁচা। তাকে যিজনে দেখা পায় আপোনাক কথাটো কৈছে, তেখেতৰ নামটো কওক, মই তেখেতক সুধিম। সুবিধা অসুবিধাই তেওঁৰ ছোৱালীয়ে কেতিয়াবা কাৰোবাৰ বাইকত উঠিছে নে নাই, তেতিয়া যদি তেখেতৰ ক্ষেত্ৰত সকলো ঠিকেই থাকে, আমাৰ ক্ষেত্ৰত ইমান অসুবিধা কিহৰ? সেইবোৰ মানুহৰ ল'ৰা ছোৱালীয়ে বেয়া কাম কৰিলেও আমাৰ নিচিনা মানুহে একো ক'ব নোৱাৰে, কাৰণ আমিবোৰে তেওঁলোকক ভয় খাওঁ। আমালৈ তেওঁলোকে ভয় খাবলৈ একো নাই, কাৰণে যি মন যায় তাকেই কৰিব পাৰে। আৰু আমিবোৰেও তেওঁলোকৰ এনেকুৱা ধৰণৰ কথাবোৰ শুনি নিজকে শাস্তি দিওঁ। মাজে মাজে মোৰ ভাব হয় আমিবোৰে যেন তেওঁলোকক সেইবোৰ কথা ক'বলৈ সুবিধা দিছোঁ। আমাৰ যদি পৰিয়ালটোৰ মাজতে ইজনৰ সিজনৰ মাজত বিশ্বাস নাথাকে, তেনেহ'লে এদিন চাগে আমি নিজেই শেষ হৈ যাব লাগিব। এবাৰ ভাবি চাওকচোন বাবা, আমি নিজকে শেষ হ'বলৈ এৰি দিম নে আমাক দুৰ্বল বুলি ভবা মানুহবোৰৰ সমানে সমানে জীয়াই থাকিবলৈ চেষ্টা কৰিম? তোমালৈ এটা মেইল গৈছে, চেক কৰাচোন। এইবোৰ কি স্যার? সৰি, মোৰ কৰিবলগীয়া একো নাই। মই এনেকুৱা কি কাম কৰিলো মই জানিব লাগিবতো। তোমাৰ চাকৰি গল বুলি ক'লে মই মানি নলওঁ নহয়। তোমাৰ যি সুধিবলগীয়া আছে সেইটো পিছত সুধি ল'বা, মই এইবিলাক একোৱেই নাজানো। আপুনি একো নাজানো বুলি ক'লে মই কথাটো বিশ্বাস নকৰো, মোৰ কি ভুল হৈছে কওক। চোৱা, মই এটা কথাই জানো, তোমাৰ কামৰ ওপৰত হেড অফিচৰ বিশ্বাস হেৰাইছে। পাৰিজাতে সকলো কাম চম্ভালি লৈছে, গতিকে তোমাক মিছামিছি দৰমহা দি ৰাখি থব হেড অফিচৰ বিচনাত। আৰু পাৰিজাতে গোটেই কামখিনি ভালকৈ চম্ভালি আছে যিহেতু, তুমি আৰু এনেই চিঞৰবাখৰ কৰি আহিলা। পাৰিজাত কোনোবাই কিবা এটা ক'লেই মানুহে এনেকুৱা কৰেনে? ভাল বেয়া চিন্তা কৰিব পৰা ক্ষমতা নিজৰ থাকিব লাগে। মানুহে ভালো ক'ব বেয়াও ক'ব, সকলোবোৰ শুনিলে ঘৰখন চলে নেকি? ছোৱালীজনীয়ে ঠিকেই কৈছে, পৰিয়ালৰ মাজতে যদি বিশ্বাস নাথাকে তেতিয়াহ'লে সেইখন ঘৰ আৰু ঘৰ হৈ নাথাকে। ছোৱালীজনীয়ে ঘৰখন তুলিবলৈ অহৰহ চেষ্টা কৰি আছে, আৰু আমি মাক বাপেক খালে দিনে ৰাতিয়ে তাইক কষ্ট দিছোঁ। এনেকুৱা হ'লে দেখোন তাইৰ আমাৰ ওপৰতে বিশ্বাস নাইকিয়া হৈ যাব। প্ৰধান ককাইদেৱে যেনেকৈ ক'লে মই সেই ল'ৰাটো বুলিয়েই ভাবিলো আকৌ। অঁ, আপোনাক তাৰমানে তেওঁহে কৈছে? অঁ, সেই মানুহজনৰ কথা মতে আপুনি বাৰু তাইক তেনেকৈ ক'ব লাগেনে? কিয়, বদন ককাইদেৱেতো মিছা কথা কোৱা নাই, আজিয়েই নহয় বাইকত উঠি অহা কথাটোতো সঁচা। বাইকত উঠিলেই ছোৱালী এজনী বেয়া হৈ নাযায় সেই কথাটো তেওঁ জানে, তথাপি আপোনাক কৈছে। কিয় কৈছে আপুনি এবাৰতো ভাবি চাব লাগে। তেওঁ দেখুৱা মানুহজনৰ লগত বিয়াখন নহ'ল কাৰণে তেওঁ আপোনাক চাই ল'ম বুলি কোৱা নাছিল জানো? কৈছিলে। এতিয়া সুবিধাটো পাইছে, চাইছে আকৌ। তুমি ঠিক কথা কৈছা দেই, মই কথাটো এতিয়াহে বুজিব পাৰিছো। তাৰমানে সি মোৰ ছোৱালীজনীক বদনাম কৰা মন। সেইকাৰণে মানুহে কাম এটা কৰোঁতে আগপিছ ভাবিব লাগে, খংটো আছে কাৰণেই চবতে খং দেখুৱাব নালাগে। মদন ককাইদেউ মানুহটো মানে ভবাতকৈ বহুত বেলেগ, ইমান ডাঙৰ একেপ এটা মনত পুহি ৰাখিছিল নে মানুহটোৱে? মানুহ চিনাটো বৰ টান দেই। নাই নাই, আজিৰ পৰা কথাবোৰ অলপ ভাবি চিন্তি কামবোৰ কৰিব লাগিব। আজি বিক্ৰী বাৰ্তা নহলে নেকি? হৈছে, তেনেহলে এইটোহে যে আজি মনৰ মোবাইলটোত দিলো। কি? তাক আজি নতুন মোবাইল এটা কিনি দিছো, ইনষ্টলমেণ্টলৈ লৈ দিছো, তথাপিও অলপ দিব লগা হৈছে। কাক সুধি মনক নতুন মোবাইল এটা কিনি দিলি?
যি ক মুখৰ আগত কবি মই নথকা সময়ত মোৰ কথা লগাই থাকিলে কিন্তু মই বেয়া পাওঁ মই তোৰ কথা একো লগোৱা নাই মায়ে হিচাপ নোপোৱাত ধৰিছে মোক মই কত খৰচল কৈ দিলো আৰু তই মোবাইল লৈছ সেইটো লগাবলগীয়া কি আছে আছে তই মন খুলি তুই মোক মোবাইলটো দিয়া নাই কাজিয়া কৰিহে ল'বলগীয়া হৈছে ঐ নন্দন তই আকৌ ইয়াৰ লগত কাজিয়া কৰিলি তই মোক দূৰ দিছ দে মা তোক মই তাৰ লগত কাজিয়া কৰিবলৈ তোক কেতিয়াবাই মানা কৰি দিছিলো আকৌ গৈ তাৰ লগত কাজিয়া কৰি দিবি দে বুলি ক'লে 20,000 টকাৰ মোবাইল এটা কিনি দিবলৈ মোৰ ওচৰত পইচা নাই নহয় মা তইতো তাক বুজায়ো ক'ব পাৰিলিগে হেতেন বুজাই ক'ব মানুহৰ আগত যিটোহে মূৰ্তি ধৰিছে লাজে পালো ঐ নন্দন মই কিন্তু তোক কৈ দিলো দেই ককাই ভাই যদি মিলা প্ৰীতিৰে থাকিবলৈ বিচাৰিছ তই ইয়াৰ লগত কাজিয়া কৰিবলৈ এৰ পিছত হা ভাই কৰি মূৰ খুন্দিয়াই থাকিলেও ইয়াৰ নিচিনা ভায়েক নাপাবি মা তই এনেকে কৈ দিলি যে আৰে মোবাইল বিচাৰি সি মোৰ দোকানত গৈ উৎপাত কৰিছে তই তাকহে ক'ব লাগে উল্টাই মোক কৈছ যে তই ডাঙৰ সেই হিচাপত তই তাক বুজাব পাৰিব লাগিছিলে কাজিয়া কিয় কৰিছ এতিয়া সব ফালেই সমস্যা দুখ কৰি দুখী হবলৈ ভাল কিন্তু দুখ নকৰাকে অকণমান কান্দিব পৰা হলে বুকুখন পাতল লাগিলহেঁতেন কিন্তু মই কান্দিবও নোৱাৰো কান্দি কাৰো আগত মই দুৰ্বল হৈ দেখুৱাব নোৱাৰো কাৰোবাক ক'লেও চাগে কোনেও মোৰ কথা বুজি নাপাব তেওঁৰ নম্বৰটো থকা হ'লে তেওঁকে ক'ব পাৰিলোহেঁতেন তেওঁৰ দৰে মোক ভালকৈ বুজি পোৱা মানুহ নোহোৱাই হ'ল দেখোন